Rajor Satra Rajniti Notun Trend Horse Trading Donere Bidhayak Aru Hankot Kinar Porampora Thoka Ekhon Ahomor College Nirbasonot Probe Ghotil Horse Trading Or NACY Homorthonot Hiteshwar Hoike Mohabidyalayor Sadharan Sampadok Podot Bijoyi Huar 5 Dinai ABVP Jogdan Hirok Jyoti Nathor ABVP Choice Jogdan Korabuli News 18 Ot Ghoshona Hirok Jyoti Nathor যেহেতু তেওঁলোকে আগতে মোক কৈছিলে মই তেওঁলোকৰ সহায় মই লোৱা নাছিলোঁ বাৰু সেই সময়ত পাছত তেওঁলোকে যেতিয়া মোক নিবৰ কাৰণে আহিলে মই স্বইচ্ছাই গলো তেওঁলোকৰ ওচৰলৈ গৈ মই তেওঁলোকৰ ওচৰত জইন কৰিছোঁ হিতেশ্বৰ হৈকিয়া মহাবিদ্যালয়ৰ ছাত্ৰ একতা সভা নিৰ্বাচনৰ মুঠ 12টা পদৰ 11টাতে জয়ী হৈছিল এনএসইউআই সমৰ্থিত প্ৰাৰ্থী তাৰে এজন প্ৰাৰ্থী আছিল হিৰক জ্যোতিনাথ নির্বাচনত দেখি রাজীব ভবনলৈ অহাৰ পথত হিৰক জ্যোতি নাথকে অপহৰণ কৰা বুলি চৰ্চা চলিছিল এনএসইউআই সমৰ্থকৰ মাজত এবিভিপিৰ একাংশ নেতাই হিৰক জ্যোতি নাথক অপহৰণ কৰাৰ অভিযোগ আনিছিল হিতেশ্বৰ শইকীয়া মহাবিদ্যালয়ৰ সভাপতিৰ পদত বিজয়ী এনএসইউআই সমৰ্থিত প্ৰাৰ্থীগৰাকীয়ে আমাৰ যি সাধাৰণ সম্পাদকজনৰ প্ৰাৰ্থী তেওঁ কি কৰিলে গাড়ীৰ পৰা নমাই তেওঁক উলিয়াই লৈ গ'ল অর্থাৎ যদি আপনার ঘটনাটুক আপনার আশ্চর্য খাব সি সিনেমার যে আদব কায়দার যে পরিবেশ হল প্রথমতে আমার গাড়িখানা এটেক করলে হিতেশকা মহাবিদ্যালয় বাহির তারপর গাড়িখানা পিছে পিছিয়ে গাড়ি এখন আহিল পেলে সিক্স মাইল ওভারব্রিজের ওপর আমার গাড়িখান ভেটা মারি ধরে রখায় তারপর হিরকজ্যোতি নাথক তারপর উলিয়াই লই গল কিন্তু সেই চাঞ্চল্যকর অভিযোগের চব্বিশ ঘন্টা নহতেই নিউজ এইটিনত ওলোটা খড় মারিলে হিরকজ্যোতি নাথে অপহরণের থিওরি নচ্ছাত করে ছাত্র ছাত্রীর মঙ্গলের বাবে এবিভিপিত যোগ দিয়া বলে ভাষ্য দিলে হিরক জ্যোতিয়ে জোর জবরদস্তি বলে মই নক বারু যেহেতু আগতে মোক কৈছিলে মই তেওঁলোকৰ সহায় মই লোৱা নাছিলোঁ বাৰু সেই সময়ত পাছত তেওঁলোকে যেতিয়া মোক নিবৰ কাৰণে আহিলে মই স্বইচ্ছাই গলো তেওঁলোকৰ ওচৰলৈ গৈ মই তেওঁলোকৰ ওচৰত জইন কৰিছোঁ আগদিনা এনএসইউআই সমৰ্থনত নিৰ্বাচন জিকি পাঁচদিনা এবিভিপিত যোগ দিয়া হিৰকজ্যোতি নাথ হৰ্চ ট্ৰেডিঙৰ চিকাৰ হোৱা বুলি চৰ্চা চলিছে একাংশ ছাত্ৰ ছাত্ৰীৰ মাজত ভাস্কৰ জ্যোতি শইকীয়াৰ ৰিপৰ্ট নিউজ 18 অসম নৰ্থ ইষ্ট